ডালিম গছৰ গুণাগুণ। ডালিম ফল সুপথ্য। ই ৰুচিকৰ, তৃষ্ণাৰোধক, কণ্ঠশোধক আৰু মলৰোধক। বাত কফৰ বাবে পৰম উপকাৰী। তদুপৰি ডালিম ফল শুক্ৰবৰ্ধক, বলকাৰক, মেধাজনক আৰু মুখ পৰিষ্কাৰক। ত্ৰিদোষনাশক হিচাপে ডালিম প্ৰসিদ্ধ। দাহ, জ্বৰ, অতিসাৰ, গ্ৰহণী আদি ৰোগত উপকাৰী। নাকেৰে তেজ ওলালে ডালিমৰ ফুলৰ ৰস উলিয়াই নচলালে তেজ ওলোৱা বন্ধ হয়। জ্বৰত ডালিম ফল অতি উপকাৰী। সৰু সৰু ল'ৰা-ছোৱালী কৃমিৰ উপদ্ৰৱৰ ফলত হোৱা জ্বৰ, দাঁত কামোৰা, পেট ফিকা, হাগনি, বমি আদি লক্ষণত ডালিমৰ শিপাৰ ৰস খোৱালে অতি উপকাৰ পোৱা যায়। ফিটা কৃমিতো ডালিমৰ শিপাৰ কোৱাত খোৱালে উপকাৰ হয়। দৰবত ব্যৱহাৰ কৰিবলৈ ডালিমৰ গছৰ ছালৰ ৰস বা কোৱাত বা ফলৰ বাকলিৰ ৰস 1 তোলাৰ পৰা 2 তোলালৈ দৰকাৰ। ডালিমৰ ৰস অত্যন্ত পুষ্টিকাৰক, দুৰ্বল ৰোগীৰ বাবে বলকাৰক। উন্নু-পান হিচাপে পকা ডালিমৰ ৰস সদায় চিকিৎসকসকলে ব্যৱহাৰ কৰে। ডালিমৰ ফলৰ বাকলিৰ আৰু গছৰ পাত সকলো প্ৰকাৰ অতিসাৰ আৰু গ্ৰহণী ৰোগত উপকাৰী। শৌচৰ লগত তেজ খাও পৰিলে ডালিমৰ পাতৰ ৰস বা কষ ব্যৱহাৰ কৰিলে ভাল ফল পোৱা যায়। তিৰোতাৰ গৰ্ভস্ৰাৱৰ আশংকা নিবাৰণৰ বাবে পঞ্চম মাহত ডালিমৰ পাত, বগা চন্দন, দৈ আৰু মৌৰ লগত নিতৌ খোৱা দৰকাৰ।